ইমান সুন্দৰ পৰিৱেশ আছে মোৰ ঘৰৰ মুখতে ফ্লাইঅভাৰৰ কুঁজা খান্দিছে বিকাশৰ ইঞ্জিনৰ বিকট শব্দত টোপনি নাই বিজেপি নেতাৰ ফ্লাইঅভাৰৰ বিনিময়ত গছ কটাৰ বিৰোধিতা কৰি জেলত শিল্পী ঘৰ ভঙাৰ চিন্তাত টোপনি নাই প্ৰাক্তন মুখ্যমন্ত্ৰীৰ উপদেষ্টাৰ সৰ্বানন্দ সোণোৱালৰ আইন উপদেষ্টাৰ ভিডিঅ'ত তোলপাৰ ৰাজনীতি ফ্লাইঅভাৰ নিৰ্মাণৰ নামত গছ কটাৰ বিৰোধিতা কৰি জেললৈ গ'ল শিল্পী মাৰ্চেল বৰুৱা যুৱ নেতা অংকুমান বৰদলৈ ফ্লাইঅভাৰৰ নামত য'তে ত'তে চলি থকা নিৰ্মাণ কাৰ্যই জীয়াতু ভুগাইছে মহানগৰবাসীক কিন্তু তাৰ পাছতো ইখনৰ পাছত সিখন ফ্লাইঅভাৰ নিৰ্মাণ কৰি যাবলৈ বদ্ধপৰিকৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন অসম চৰকাৰ ফ্লাইঅভাৰকে বিকাশৰ প্ৰতীক হিচাপে লৈ হিমন্ত বিশ্ব শৰ্মাই জনতাৰ আপত্তিকো নেওচি নিৰ্মাণ কৰি গৈছে এখনৰ পাছত আনখন ফ্লাইঅভাৰ হিমন্ত বিশ্ব শৰ্মাৰ বিকাশৰ ইঞ্জিনৰ বিকট শব্দই এতিয়া টোপনি কাঢ়িছে খোদ বিজেপিৰ জ্যেষ্ঠ নেতাৰ যধে মধে নিৰ্মাণ কৰি থকা ফ্লাইঅভাৰৰ বিৰুদ্ধে এইবাৰ মুখ খুলিছে জ্যেষ্ঠ বিজেপি নেতা তথা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আইন উপদেষ্টা শান্তনু ভৰালীয়ে কিদৰে নিৰ্মাণকাৰী সংস্থাৰ উপদ্ৰৱত গুৱাহাটীৰ পুৰণি ঘৰবোৰত ফাট মেলিছে ব্যাহত হৈছে পানী টেলিফোনৰ সংযোগ তাক ব্যংগাত্মকভাৱে প্ৰকাশ কৰিছে শান্তনু ভৰালী গুৱাহাটীৰ শিলপুখুৰীৰ পুৰণি বাসিন্দা শান্তনু ভৰালীয়ে এক ভিডিঅ'ৰ জৰিয়তে প্ৰকাশ কৰিছে ফ্লাইঅভাৰৰ নামত আচলতে গুৱাহাটীত চলি থকা ধ্বংসযজ্ঞৰ আচল ছবিখন কি কৈছে শুনক প্ৰাক্তন মুখ্যমন্ত্ৰীৰ আইন উপদেষ্টাগৰাকীয়ে ইমান সুন্দৰ পৰিৱেশ আছিলে মোৰ ঘৰৰ মুখতে ফ্লাইঅভাৰৰ কুঁজা খান্দিছে আজি গোটেই ৰাতি আজি কামবিলাক চাই থাকিব পাৰিম অলপমানো নোহোৱাকৈ চাই চাই আজি আনন্দ ল'বিম আৰু চাই থাকিম কিজানি ঘৰটো ক'ৰবাত ভাঙিছে ঘৰটো কিজানি ক'ৰবাত ফাট মেলিছে এয়া আমাৰ গুৱাহাটীখন আমি নতুন ৰূপত সজাবলৈ গৈ আছোঁ কিমান ভাল লাগিছে চাওকচোন আপোনালোকে অকল এইফালেই নহয় আগৰ ফালেও খান্দি আছে আমাৰ পুৰণা ঘৰবিলাক ফাট মেলিছে পানীৰ পাইপ ছিঙিছে টেলিফোনৰ তাঁৰ ছিঙিছে কি যে এক আনন্দ কালি এইবিলাক ভাল কৰিবৰ কাৰণে মিস্ত্ৰী বিচাৰি ফুৰিম আমি মানুহক খাতিৰ কৰিম যে পানীৰ লাইন লগাই দিয়া টেলিফোনৰ লাইন লগাই দিয়া এক সুন্দৰ পৰিৱেশ চাওকচোন কি ধুনীয়াকৈ খান্দি আৰু শব্দবিলাক আপোনালোকে শুনা পাইছেনে এয়াই চাওক আমাৰ কিমান আনন্দ এইদৰে এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ বিকাশৰ ইঞ্জিনৰ বিকট শব্দই টোপনি হৰণ কৰিছে গুৱাহাটীৰ পুৰণি বাসিন্দা তথা জ্যেষ্ঠ বিজেপি নেতাৰ এই বিকাশৰ নামতেই গছ কটাৰ বিৰোধিতা কৰি ইতিমধ্যে কাৰাবন্দিছে এজন যুৱশিল্পী বিকাশৰ নামত গুৱাহাটীত কি চলিছে সেয়া অৱশেষত প্ৰকাশ কৰিলে খোদ জ্যেষ্ঠ বিজেপি নেতাই নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট